হেল্ল' গাইজ, ফ্ৰিজত যে প্লাষ্টিকৰ কিছুমান ডিব্বা ৰাখোঁ সেইকেইটাৰ ঠাইত গ্লাছৰ ব্যৱহাৰ কৰিম বুলি এইকেইটা লৈছিলোঁ। আচলতে প্লাষ্টিকবোৰ আঁতৰাবলৈ চেষ্টা কৰিছোঁ। এনেকুৱা পেকিং কৰিছে নহয়, মোৰ মুখ বেকা হৈ গৈছে খোলোতে। মুখনিখনৰ কালাৰটো বিৰাটেই মৰম লগা, খুব ধুনীয়া হয় এইকেইটা। গ্লাছৰ কেপাচিটি হৈছে 1 লিটাৰ। এইটো দেখিছেনে, বুটামৰ দৰে আছে। কিবা কাৰণে বস্তু আমি ভৰাই দিয়াৰ পিছত যদি অলপ গৰম হৈ থাকিলে ভেকুৱাম টাইপ লাগি যে ধৰে, এইটো খুলি দিয়াৰ লগতে সেই সমস্যাটো নহয়। খুব ধুনীয়া হয়, ডাঠ গ্লাছৰ, আৰু ৰৈ থাকিবলৈ নাই, লগতে ধুই ৰেডি কৰিছোঁ। আচলতে মই পাচলিবোৰ ধুনীয়াকৈ ধুই মেলিয়ে ফ্ৰিজত ৰাখোঁ, কিন্তু কেতিয়াবা কাটিও ৰাখিবলৈ চেষ্টা কৰোঁ। কাটি থৈ দিলে ৰন্ধাৰ সময়ত উলিয়াই ল'লেই হৈ যায়। সকলো পাচলি বাৰু কাটি ৰাখিব নোৱাৰি, কিন্তু যিখিনি পাৰি ৰাখোঁ। আৰু বিলাহী মোৰ ঘৰৰ দেই। শাক পাচলি বুলিয়ে নহয়, যিকোনো বস্তু ৰান্ধি মেলিও আপুনি এইকেইটাত ৰাখিব পাৰে ধুনীয়াকৈ। যদি ল'ব খোজে কমেণ্ট কৰিব, লিংকটো মই দি থৈ দিম। পৰাপক্ষত এইকেইটা বুলিয়ে নহয়, প্লাষ্টিকৰ জেগাত গ্লাছ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব। আজিলৈ আহোঁ, বাই।